Hey dosto, welcome back to my second channel, Dimpu's blog from Scotland. Today I'm going to take a look at our Scotland puri bazaar. খুব ধুনিয়া এখন দেখ আর এইটো আমারে ঘর গম পাইছে আমার মানে এইটো এই কতে ঘর তো লৈছিলু এতিয়া এই ঘর তো তালা মারি যাব লাগে মানে ঘরৰ চাবিপাত ইয়াতে থৈ যাব লাগিব এই লকটোত কারণ কিবা কারণ যদি মানুহ আইব লগা হয় দে আর আর এতিয়া বলক মার্সিডিজখন অলপমান মইয়ে চলে যাও আর জীবনৰ প্ৰথমবার আর এই দাদ আগো পিছত আন্দাদেল ইয়াত থাকে অটোমেটিক ডকতে কিন্তু রাস্তাত চলাব পৰা হোৱা নাই কাৰণ বহুত বেছি নিয়ম ইয়াত যদি কিবা কাৰণত কৰবাৰ লাগি যায় না শেষ মই শেষ ইয়াতে ৰাখি থৈ দিব মোক ইণ্ডিয়ান লাইচেন্স যদি খুন্দিছা বুলি মানে ইণ্ডিয়ান লাইচেন্স দি এজ এ টুৰিষ্ট শ্বৰ্ট পিৰিয়ড অফ টাইমৰ কাৰণে চলাব পাৰি যিমান দূৰ মই জানো কিন্তু সদায় নহয় তো এতিয়া বলক স্কটলেণ্ড এয়া চাওক ঠাই চাওক ৰাস্তা চাওক নেচাৰ চাওক ইউৰোপৰ যি নেচাৰে পথাৰৰ মাজে মাজে স্কটলেণ্ডলৈকে গৈ আছো গাঁৱৰ মাজে মাজে এনেকুৱা গাঁও গাঁও মানে পথাৰ ৰাস্তাখিনি ইমানে ধুনীয়া দেখিলোঁ সেইবাবে অলপমান গাড়ীৰ পৰা নামিলো অ' মাই গড এ পৰদেশ দোস্ত বিদেশ আৰু এয়া পথাৰ চাওক পথাৰ মানে ধান নহয় দক এইটো নাই এইটো বাৰ্লি নেকি এইবিলাক যে ঘাঁহ দেখিছে এটা সময়ত পুৰা সেউজীয়া হৈ যায় বৰ্তমান সময়টোত এনেকুৱা হৈ গৈছে এই আগেৰে সেইখন ট্ৰেইন গৈ আছে চাওক তো দিছ ইজ স্কটলেণ্ড দোস্ত টিভি চিভি দেখি আছিলোঁ এইবিলাক ঠাই হোৱা আৰু আমাৰ এনে নৰ্মেলি চালেতো আমাৰ খৈলাপাৰাৰ পথাৰত যোৱা ৰাস্তাটো এনে লাগে কিন্তু ভালকৈ চালে অনুভৱ কৰিব পাৰি যে নাই দে বিদেশ দে হৈ দে এখন এইফালে অখ চাপতটো চালেই গম পাই আৰু যে বিদেশ আমাৰ তাত অখ চাপতটো নাই না আৰু তাত থাকিলেও বেয়া হ'ব কাৰণ পানীটো ধুনীয়া থাকে না ইয়াত মানে এইটো ধানৰ খেতি নকৰে না ইয়াত এইবিলাক বাৰ্লিৰ খেতি কৰে এই যিটো স্কচ বনোৱা হয় যিটো বাৰ্লিৰে হা আৰু ইয়াত য'ত পানী আছে তাতে এনেকুৱা হাঁহ আছেই ধুনীয়াকৈ হাঁহবিলাক লৰি ফুৰি মানে থাকে আৰু ধুনীয়াকৈ আগৰ পিনে চাওক স্কটলেণ্ডৰ টাউনত লাহে লাহে সোমাই আছো হেয়া চাওক টাউন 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 ঘৰবিলাকৰ ষ্টাইল অলপ বেলেগ ইংলেণ্ডৰ ঘৰবিলাক ৰঙা ৰঙা ইয়াৰ ঘৰবিলাক ক'লা ক'লা চাওক কালাৰটো ইয়াত ঘৰ প্ৰাইভেট মানুহে নবনাই না বিল্ডাৰে বনায় সেইবাবে চব মানে এটা ডিচিপ্লিনত বনাই থাকে চব তো এইখনে হ'ল শ্বিলং অফ দ্য ৱেষ্ট আমাৰ যদি শ্বিলঙক স্কটলেণ্ড অফ দ্য ইষ্ট কয় মই কৈছোঁ শ্বিলং অফ দ্য ৱেষ্ট এইখন ৱেষ্টত থকা শ্বিলং এইখন হেয়া চাওক চব বি এম ডাব্লিউ বাইক লৈ আহিছে পৃথিৱীৰ যদি মষ্ট বিউটিফুল চহৰ কেইখনমানৰ লিষ্ট বনোৱা হয় তাৰ মাজত ইডিনবাৰ্গ পৰে আৰু সেই ইডিনবাৰ্গকে এতিয়া আমি গৈ আছোঁ কি ধুনীয়া মানে মনোমুগ্ধ হৈ যাব আপোনালোকে যে কেনেহেন ধুনীয়া এইখন এনেকুৱাকৈ ক'ব ভিডিঅ'টো শান্তিৰে পূৰা একদম মজাকৈ চাই থাকক চাওক মই বি এ ইংলিছত কৰিছিলোঁ না লিটাৰেচাৰত তো এইবিলাক ঠাইৰ নাম তামাম শুনিছিলোঁ তাতে দ্য ইডিনবাৰ্গ ৰিভিউ বুলি এখন বহুত ডাঙৰ মেগাজিন আছিলে বা এইবিলাক চহৰৰ নাম ইডিনবাৰ্গ হওক স্কটলেণ্ড হওক আয়াৰলেণ্ডে তামাম আৰু এইখন টেছলা গৈ আছে ড্ৰাইভাৰ আছে না চাওঁ ৰ ড্ৰাইভাৰৰ চিটত আছে দে আছে আছে মানে টেছলা না নহ'ব মোৰ ড্ৰাইভাৰ কি ঠিক তো দোস্ত এইখন দেশৰ ৰাজধানী এয়া ইডিনবাৰ্গ স্কটলেণ্ডৰ ৰাজধানী এতিয়া আমি গাড়ীখন পাৰ্ক কৰিব লাগে আৰু আগত কৰবাত থাকিম আৰু এনেকুৱাকৈ কোৱা হয় স্কটলেণ্ডৰ ছোৱালীবিলাক বোলে বহুত ধুনীয়া চুলিবিলাক ৰঙা হয় ইয়াৰ ছোৱালীবিলাকৰ আৰু চকুটো বোলে নীলা হয় তো চেষ্টা কৰিছোঁ চাবৰ কাৰণে দেখাই নাই ৰপুৱাই পে অলয় নাই না হিয়া সঁচাকৈ কৈছোঁ স্কটলেণ্ডৰ ছোৱালীবিলাকৰ চকুটো নীলা হয় চুলিবিলাক ৰঙা হয় ঠাই চাওক ৱাও সপোন সপোন লাগে ইয়ে দিছ ইজ দ্য ভিউ অফ এডিনবাৰ্গ মেইন টাউনসমূহে নাই আগত আছে আমাৰ ইণ্ডিয়াত এনেকুৱা চহৰত কিমান ভিৰ থাকে মানুহৰ কিন্তু ইয়াত মানুহে নাই এইবিলাক দেশত ইমান বেছি ভিৰ ক'ত থাকিব তো বহুত টাইম গাড়ী ৰখা ঠাই বিচাৰি বিচাৰি ইয়াত গাড়ীখন থৈ দিলোঁ আমাৰ আৰু এতিয়া বলক ইয়াৰ সকলোতকৈ ফেমাছ ৰয়েল ষ্ট্ৰীট যাওঁ এটা ইমানেই ধুনীয়া ৰাস্তা তাত ৰিল চিল বনাব পৰা যাব আৰু বলক কিন্তু যেনেকৈ তেনেকৈ গাড়ী থৈ যাব নোৱাৰি ইয়াত ইয়াত পে' মেচিন আছে পাৰ্কিং ফিজ এনেকুৱাকৈ এই চাওক এক ঘণ্টাৰ কাৰণে 370 টকা 90 মিনিটৰ কাৰণে 550 টকা এনেকুৱা টাইপত দিব লাগে আৰু মই আজি বাবুটোক লোৱাই নাছিলোঁ এ লৌৰ মানে আপোনালোকে কেমেৰাত যিমান মৰম লগা দেখিছে ইয়াক তাতকৈ বেছি মৰম লগা ইয়াৰ মোৰ লগত ধুনীয়াকৈ থাকে ন হাই কৈ দিয়া একবাৰ চলো তো বলক খোজকাঢ়ি খোজকাঢ়ি যাওঁ কেতিয়াবা মই চুৱেটাৰটো পিন্ধিছোঁ কেতিয়াবা খুলিছোঁ কথা এটা চিন্তা কৰিছোঁ ময়ো সকলোৰে দৰে চুলি কেতিয়াবা কালাৰ কৰি লওঁ নেকি ৰঙা কেইদিনমানৰ কাৰণে আৰু এখন চাহ চিংৰাৰ দোকানত আহিছোঁ সেইবিলাক চাওক চিংৰা আছে গজা আছে স্কটলেণ্ডিয়ান কচুৰি আছে পকৰি আছে এইবিলাক নাম চাওক কিবা কিবা মাইনা কি নাম এইটোৰ ক্ৰুচিয়ান চকলেট ক্ৰুচিয়ান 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 নাকি ল'লে আৰু ইয়াৰ আজি ফুটিটো অলপ বেছি হৈছে নেকি হাঁহিয়ে আছেচোন পুৰা
আর এটা বস্তু টিভিত বহুত দেখিছিল কার্টুন জি আঁকি দেই রিয়েল মানুজনৰ কার্টুন আঁকি আছে চাওক আপুনি 10 মিনিট বহক আগত আপোনাৰ কার্টুন আঁকি দিব সেই মানুজনৰ কার্টুন এইটো আঁকিছে অলপমান হৈছিল তেনে দেখা মকো আঁকি পঢ়িব পাৰো কিন্তু বহুত টাইম বহি থাকিব লাগে আমাৰ ইমান তম সময়ও নাই না নহলে আঁকি দিলে কিবা এনে কিবা আর এইফালে জালু দেখাই আছে মানে এই রাস্তাটো এনেকুৱা সকলোৱে নিজৰ নিজৰ আৰ্টটো দেখাই ইহঁতে আৰু কিবা এখন নাটক কৰি আছে ইয়াত কিবা আৰু ইহঁতেও কিবা বেছি আছে ফ্ৰীতে কিবা ফ্ৰী মানে কাগজ দি আছে কিবা মোৰ পিছত সেইটো কি চাওক জংগলী মানুহ আহি গৈছে এই বেটাই আৰু গছৰ পাত চাত পিন্ধি আহিছে চবে নিজা নিজা গান ই আৰু কিবা এইটো কিবা দাণ্ডা দেখাই আছে পৰিল পৰিল পৰাৰ পিছতো ডেন্স কৰিছে মানে এইটোৱে টেলেণ্ট আৰু হাব লাগে মানুহক আৰু এই ঠাণ্ডাত কাপোৰ খুলি ই আৰু কি কৰি আছে গাত কিবা ৰছী দি মাৰি আছে চোন সেইটো টেলেণ্ট এটা দে আৰু এই যিখন এডিনবাৰ্গ চহৰ ভূত ভূতনি চহৰ বুলি কয় মানে ইয়াত ভূতৰ কাহিনী হওক বা উইচ বা এনেকুৱা দেৱতা ইত্যাদিৰ কাহিনীৰে ভৰপূৰ এডিনবাৰ্গ সেইবাবে উইচ হওক কিবা হওক বহুত বেছি মানে মানে এইখন চহৰৰ মানুহে আপুনি ঘৰবিলাকে চাওক ৰাতি ধৰক 10টামান বজাত কোনো মানুহ চানুহ নাই অলপ অলপ আন্ধাৰ হৈছে এইবিলাক ৰাস্তাৰে যদি আপোনাক আহিব দিয়ে অকলে পাৰিব জানো দেখাত ভাল লাগে কিন্তু ভূতৰ এটা ফিলিংছ পায় মানে ইয়াত কিবা এটা আত্মা আছে ইয়াত আৰু চব দেশৰে লোকেল টেক্সি থাকে স্কটলেণ্ডৰ লোকেল টেক্সি এনেকুৱা বেণ্টলি আহি যায় লোকেল টেক্সিত এইটো কি কোম্পানী এটা আৰু মোৰ ওপৰত এইটো কি চাওক হে চাওক ডুবাই আমেৰিকাতো এনেকুৱা মস্ত ওখ বিল্ডিং আছে কিন্তু সেইবিলাক এতিয়া বনোৱা বিল্ডিং কিন্তু এইবিলাক বহুত বছৰ 100, 200, 300, 400, 500, 600 বছৰ আগত বনোৱা এইবিলাক ষ্ট্ৰাকচাৰ কিবা ৰদ নাই ভিতৰত আপোনালোকে ইউৰোপ আহক হিষ্ট্ৰীৰ কাৰণে মডাৰ্ণিজিম আৰু হিষ্ট্ৰী যেতিয়া লগ হয় ইউৰোপ হয় আৰু এতিয়া ইয়াৰ ভিতৰত যাম সেইটো এটা কাচেল হয় কাচেল চলো কাচেল মানে সেই আৰু এই ৰাজমহলৰ দৰে ঘৰ কি ধুনীয়া লাগিছে আৰু এনেকৈ পূৰা ভিৰ ভাৰ জেগাত আহি পালোঁ সাগৰ পিনে এতিয়া সেইটো হৈছে কাচেল য'ত আমি আহিছোঁ এতিয়া টিকেট দেখাই পিনে সোমাব লাগিব আৰু এইটো টিকেট অলৰেডি কাটি থোৱা আছে এডিনবাৰ্গ কাচেল বহুত পুৰণি মহাৰাজা ছোৱালী কথা থাকে বলক এই ভিতৰত যাওঁ অলপমান ৰাজস্থান টাইপ ফিলিংছ পাব সোমাই আহিলোঁ ৰাজপ্ৰসাদৰ ভিতৰলৈকে কাচেল বুলি কয় য'ত এইটো বনাইছে সেইটো লাভা আছিল আগ্নেয়গিৰি আছিল নোহোৱা হৈ গ'ল এতিয়া আগ্নেয়গিৰিটো আৰু ইয়াৰ ওপৰত বনাই দিছে হঠাৎ ফাটি ওলাই আহিব পাৰে যদি কিবা কাৰণত হঠাৎ ফাটি ওলাই আহে মই ডাইৰেক্ট ওপৰত যাম ইণ্ডিয়া নাযাওঁ আৰু আৰু যেনেকৈ দিল্লীত কুতুব মিনাৰ লালকিল্লা এইবিলাক ঠাইত গ'লে গাইড দিয়ে ইয়াতো গাইড দিয়ে কিন্তু মানুহ নহয় এটা মেচিন দিয়ে এই মেচিনটো আপোনাক দি দিব ফ্ৰীতে আৰু চব ঠাইতে এটা নাম্বাৰ লিখা থাকিব সেই নাম্বাৰটো যদি ইয়াত মাৰি দিয়ে আপুনি মাৰি পিনে প্লে' কৰি দিয়ে ধৰক পাঁচটোৱে মাৰি পিনে প্লে' কৰি দিলোঁ সেই পাঁচটোৰ সেই ঠাইখিনিৰ হিষ্ট্ৰী চব আহি যাব এজ এ ভইচ আকাৰে তো এইখন হৈছে এডিনবাৰ্গ চহৰ আৰু এই চহৰখনৰ ফটো এনেকৈ অঁকা আছে ক'ত কোনটো বস্তু আছে চব লিখা আছে তো মই ইয়াত জুম কৰিছোঁ চাওক এটা কণালৈকে আৰু এইখন বাছ তো মই কিমান জুম কৰিছোঁ জানে নেকি চাব নেকি মোৰ মোবাইলটোৰে তো এক ছেকেণ্ড জুম আউট কৰি দিম তো ক'ত আছে বাছ চাওক আৰু ইয়াতো বেপাৰ এইটোৰে চাব লাগিব 100 টকা লাগে ধুই মোৰ মোবাইলৰে আছে আৰু বহুত মানুহ তাত লগ যি হৈছে তাত টোপ ফুটাব বোলে আগৰ দিনৰ দৰে সেই বৰটোপ যি আছে বৰটোপ ফুটাই পিনে দেখাব কেনেকৈ মানে যুদ্ধত ফুটাইছিল চ' এই মালটো সদায় নুফুটাই বোলে কেতিয়াবা স্পেচিয়েল দিনতে ফুটাই তো মই সৌভাগ্যৱান ইয়াত আহি পালোঁ আজি আৰু ইয়াত ফুটাব ক'ত হে দেখি টাউন আছে চোন হিলে যাব চোন বৰ্তমান সকলো মনে মনে আছে ইয়াত কিন্তু তোৰ টাউন দেখোন আগফালে ক'ত টোপ ফুটাইয়ে হাও এই পাগল হৈছে নেকি ক'ত সেইফালে টাউনত পৰিবচোন না কি ক'ত বৰটোপ ফুটাইয়ে সৃষ্টি পাৰ লগে লগে যাব সেইটো নে কিবাটো কৰি কিবা কৰে গম নাপাওঁ কিন্তু টাউনৰ পিনে সেই মিছাইল পঠাই আছে যি কিবা গম নাপাওঁ তো হাতখনে মোৰ বিষে গৈছে আৰু সেই গেল ফুটালাক বাকী বাদ দিয়ক যিমান সৰু সৰু পোৱালী আছিল সকলোৱে কান্দিব ধৰিলে কি চাউণ্ডে কি কান্দিছে সজিডাল শব্দ হ'ল তো এনেকৈ চাই আহিলোঁ বৰটোপটো ফুটালে কিন্তু ক'ত গ'ল দেখা নাপালোঁ এনে চাউণ্ডটো হ'ল চাগে আৰু এনেকৈ মানুহ পেপা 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 আৰু স্কটলেণ্ডত আহি যদি স্কটচ নিকিনো কেনেকৈ হ'ব বলক কিবা এটা কিনো জনি ৱৰ্কাৰ হওক বা বিখ্যাত এনেকুৱা আছে না বহুত দিনটো ইয়াত থাকিলেও আপুনি শ্ব চাই শেষ কৰিব নোৱাৰিব কিন কিনিয়া বৰষুণ আহি আছে ইউৰোপৰ এটা ধুনীয়া ঠাই সপোনত থকা যেন লাগিছে মোৰ
আৰু ইয়া স্কটছ কিনিবলৈ আহি পালোঁ এখন অল্ড টাউন উস্কি বুলি স্কটছৰ কাৰণে ফেমাছ ইয়াত আহিলে মানুহ স্কটছে লৈ যায় আৰু সৰু সৰু বটল আছে এয়া গ্লেনফিনিক্সৰ বটল আছে তাৰপিছত ব্লেক ডগ হওক টাউন সেই হওক এইবিলাকৰ আছে তো কিনিলোঁ কিবা কিবি আৰু ৰেডিছন ব্লু হোটেলো আছে ইয়াত চব আছে তো এই গিফ্টৰ কাৰণে দুটা এটা কিবা কিবি ল'লোঁ আৰু সৰু সৰু দে আৰ হাও টাইগার লৈ ফুৰিব আহিছে সিরাক্স দাৰ দৰে তো সিরাক্স ভাই আপোনাৰ দৰে টাইগার চাওক স্কটলেণ্ডত তো এইটো এটা ইডিট নকৰা ক্লিপ র ক্লিপ এটা মানে একদম এক্সপিৰিয়েঞ্চ লগ অলপ চাওকচোন সন্তুনক বিদ্যা মই কেতিয়াও ভবা নাছিলোঁ যে ভিডিঅ' বনাই বনাই একদিন জীৱনত এনেকুৱা ঠাইত আহি এনেকুৱাকৈ চেম টাইপত কিন্তু আপোনালোকৰ মৰম বাঢ়িবৰ কাৰণে আৰু ময়ো মোৰ বেষ্ট দিবলৈ চেষ্টা কৰিছোঁ যি দেখিছোঁ ভালকৈ দেখাব চেষ্টা কৰিছোঁ আপোনালোকক ভালদৰে আৰু টাউনৰ পৰাই দেখা পায় সেই যে ওপৰত মানুহকেইটা আছে ক'ৰ ওপৰত আছে জানেনে এই সেইখন পাহাৰৰ ওপৰত টাউনৰ পৰা ওলোৱাৰ লগে লগে আপুনি এইখন ধুনীয়া পাহাৰ পাব পাহাৰ পোৱা মানে ইয়াৰ পৰা ওলাই গৈ থাকিব পাহাৰৰ মাজে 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 স্কটলেণ্ডৰ বিউটি উপভোগ কৰি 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 এনেকৈ গৈ থাকিব তো দিছ ইজ দ্য মষ্ট বিউটিফুল কাউণ্ট্ৰি মই যিমান দেখিছোঁ ইংলেণ্ডখনো ধুনীয়া কিন্তু ইংলেণ্ডতকৈ স্কটলেণ্ড আৰু বেছি ধুনীয়া সেইফালে যদি আৰু ছুইজাৰলেণ্ড সেইফালে যাওঁ কেনেকুৱা বা লাগিব অ' মাই গড ভাবিলে আচৰিত লাগে আৰু ইয়াত বৰষুণৰ লগত শিলো পৰে আৰু শিলটো অলপ বেলেগ টাইপৰ আমাৰ শিলৰ দৰে নহয় কেনেকুৱা বাইদেউ ক'ব কেনেকুৱা একদম কমপ্লিট গোল বনাই দিছে গোল মানে পুৰা টুপৰীয়া একদম গোল একদম গোল কেনেকে গোল হ'ল লাড্ডু বনাই দিয়ে ভগৱানে ওপৰৰ পৰা থাকে অলপ বৰষুণৰে মজা লওক বা হাতে থাকক আমি অলপমান ইণ্ডিয়ান মাৰ্কেট এখন আছে তাৰ পৰা কিবা অলপ তামোল চামোল খাই আহোঁ নৰি থাকবা তামোল নাখাকে সাতদিনমান হল মই খোৱাই নাই হেই ইয়াত থকা ভাৰতীয় মানুহখিনিৰ কাৰণে এইখন এখন মানে এছিয়ান চব ভাৰতীয় মাৰ্কেট আছে আৰু সেই আৰু চাইনিজ এনেকুৱা তো ইয়াত আপুনি তামোল পাম তামোল তামোল পাই গেলো তামোল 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 খাই খাই এতিয়া তামোল মানে চুপাৰি আৰু পিক পেলাবতো নোৱাৰিয়ে ইয়াত গিলি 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 পেলাবিনে এতিয়া যাওঁ চলো ঘৰ যাওঁ আৰু নেক্সট ভিডিঅ'ৰ কাৰণে আপোনালোকে ৰখি থাকিব আৰু ইয়াৰ পৰাই এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধুনীয়া এখন ৰেষ্টুৰেণ্ট প্ৰকৃতিৰ মাজত ধুনীয়া এখন ৰেষ্টুৰেণ্ট প্ৰকৃতিৰ মাজত তো মোৰ নেক্সট ভিডিঅ'বিলাক চাই থাকিব বাই বাই